เด็กในดวงก็มีหมดอีกอารมณ์ก็ได้ของกินปุ๋ยสัตว์เอามันสัตว์จงดีขอบমই মাৰ নামটো মোৰ মাৰ নাম অনিমা হয়। চ' মোৰ মাৰ নামটো এইকাৰণেই দিছোঁ, প্ৰডাকশ্যন কৰিছোঁ, ফাৰ্ষ্ট টাইম কৰিছোঁ। মা শব্দটো বেলেগ, এটা এনেকুৱা শব্দ যাক অনুভূতি মোক বুজাব নোৱাৰি। চ' তেনেকৈ মোৰ মাৰ নামত কৰিছোঁ। মোৰ মা দেউতাই মোক লৈ বহুত সপোন আৰু জীৱন সংগ্ৰাম কৰিছোঁ মোৰ সংগীতৰ লগত। মোৰ জীৱনটো সংগীত আৰু তেনেকৈ মোৰ এই লীলামতী গীতটো কৰা হ'ল। আৰু এই লীলামতীৰ বিষয়ে ক'ব গ'লে মোৰ আজি দুবছৰ হ'ল। আমি মানে মই থাকোঁ কাইলৈ ভাৰত। চ' মোৰ জুবিন দাৰ ঘৰৰ কাষতে, আমি জুবিন দাৰ ঘৰৰ এখন গাৰ্লছ হোষ্টেল এখন আছে আৰু তাতে এখন দোকান আছে। সেই দোকানখন দিনত খোলা থাকে, ৰাতি বন্ধ থাকে। ত' ৰাতি আমি আড্ডা মাৰোঁ, মোৰ লগত আৰু এজন আছে। আৰু তেতিয়া ছোৱালী দুজনী মোৰ কাষেৰে পাৰ হৈ গ'ল মানে। চ' তাত মোৰ লগৰজনক ক'লোঁ যে হিৰক কিবা এটা কৰিব লাগিব। বোলো কি কৰিবা? বোলো নহয় কিবা এটা মানে কি আৰু ইয়াত গানৰ কিবা এটা কৰিব লাগিব। তাৰপিছত এই ছোৱালীকেইজনী গ'ল। ত' এই ছোৱালীকেইজনী মানে নামটো দিলোঁ লীলামতী, এটা ইউনিক হিচাপত দিলোঁ। আৰু গানটো তাতেই সৃষ্টি হ'ল, আধা ঘণ্টাৰ ভিতৰত গানটো মই লিখি পেলালোঁ। ত' গীতটো এনেকৈ কৰিছিলোঁ যে ছোৱালীকেইজনী গৈ আমাক কিবা এটা দেখুৱাই দিছে। ত' ছোৱালীকেইজনী খোজকাঢ়ি গৈ আছে। ত' তাকে লৈ লিখিছিলোঁ যে লীলামতী ঘূৰে বাটে ঘাটে দেহাটো লৰে তাইৰে খোজতে। একচুৱেলি মই শব্দ এটা বেলেগ দিছিলোঁ। ত' জুবিনদাক শুনোতে জুবিনদাই কৈছিলে এইটো শব্দ কাটি দি মোক বেলেগ দিব দিছিলোঁ, অকল শব্দটো দিব দিলে। ত' তেনেকৈ মই গীতটো আজি দুবছৰ এইটো কৰি আছোঁ। মোৰ কিছুমান পাৰ্চনেল প্ৰব্লেমৰ কাৰণে মই কৰিব পৰা নাছিলোঁ। আজি শেষত গৈ আজি শুভমুক্তিৰ দিনাখনে মই আজি মোৰ বহুতেই ভাল লগা মানে মুহূৰ্ত, মই এইটো বুজাব নোৱাৰোঁ। আৰু কি কৰিছোঁ কি নকৰোঁ মই এইটো ৰাইজে গম পাব পাৰোঁ। আৰু মোৰ বিশ্বাস সকলো ৰাইজে গীতটো আদৰি ল'ব মোৰ লীলামতীক। আৰু এইটো গীতক লৈ মোৰ বহুত সপোন আছে। আৰু লগতে সংগীত পৰিচালক এয়া মঞ্চত জগদীশ শৰ্মা।